आई मोर दुआ बोलो से नहीं ओ हमी गौरव और शान की जीली काई टुली अग्नि ही खाहोय अग्नि ही खाहोय অগ্নি শিখা হয়। নমস্কাৰ, মই লোভা হাজৰিকা, গোলাঘাট জিলাৰ দেৰগাঁও নাইকলগুৰিৰ প্ৰয়াত অনু হাজৰিকা আৰু প্ৰয়াত প্ৰভাত হাজৰিকাৰ দ্বিতীয় ছোৱালী সন্তান। মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সন্মানেৰে খ্যাতিসম্পন্ন পৰিচালক বিশ্বজিৎ বৰাৰ মুভি লখিমীৰ জৰিয়তে। আজি মই ইউএছৰ পৰা সকলো অসমীয়াক, পৃথিৱীৰ সুকীয়া কোণে থকা সকলো অসমীয়াক প্ৰণাম জনাইছোঁ, কাৰণ লখিমী এতিয়া অসমতে সীমাবদ্ধ হৈ থকা নাই। লখিমীক উপভোগ কৰিব পাৰিব moviesend.com-ৰ দ্বাৰা পৃথিৱীৰ সুকীয়া কোণে থকা সকলো অসমীয়াই ৰিলিজৰ দিনা। এইটো এটা খুব ভাল লগা খবৰ। তো মই আপোনালোকক এই চেনেলৰ থ্ৰুৱেদি নমস্কাৰ জনাইছোঁ আৰু বিশ্বজিৎ বৰাক মই বহুত বহুত ধন্যবাদ জনাইছোঁ যে তেওঁ এই ৰোলটোৰ কাৰণে মোক বাছি ল'লে। মই আপোনালোকক প্ৰকাশ কৰিব নোৱাৰোঁ এই লখিমী মুভিয়ে মোক কি দিছে। এই লখিমী মুভিৰ থ্ৰুৱেদি সপোন পূৰা হৈছে বহুতৰ। প্ৰথমতে পূৰা হৈছে মোৰ পেৰেণ্টছ, যিসকল বৰ্তমান মোৰ কাষত নাই। সপোন পূৰা হৈছে মোৰ ফেমিলি মেম্বাৰৰ, সপোন পূৰা হৈছে মোৰ ৱেলফেয়াৰসকলৰ, আৰু সপোন পূৰা হৈছে মোৰ। আৰু সেই সপোন পূৰা কৰিছে আপোনালোকৰ মৰমৰ আদৰৰ বিশ্বজিৎ বৰা ডাঙৰীয়াই। আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে লখিমীত অভিনয় কৰিব পোৱাটোৱে হৈছে মোৰ জীৱনৰ এটা গ্ৰেট ছাকচেছ। মই লখিমীৰ মূল চৰিত্ৰত অভিনয় কৰিছোঁ। ইউএছৰ পৰা অকলে গৈ অকলে আহি আগষ্ট মাহৰ গৰমত 13টা দিনত লখিমীৰ শ্বুটিং কমপ্লিট কৰিছিলোঁ। আহক, অহা 24 তাৰিখে ছেপ্টেম্বৰৰ শুকুৰবাৰে আমি লখিমীক একেলগে উপভোগ কৰোঁ moviesend.com-ৰ জৰিয়তে। আৰু আশা ৰাখিছোঁ মোৰ অসমবাসী ৰাইজে লখিমীক আদৰি ল'ব। ধন্যবাদ।